নমস্কাৰ, মোৰ নাম মিছ সুৰেজন নিশা। মই লৈ আছোঁ আপোনালোকৰ ওচৰত এটা গাইনিফ্ৰাছ চিৰাপ। এই গাইনিফ্ৰাছ চিৰাপটো আমাৰ মহিলাৰ ক্ষেত্ৰত বহুত সুৰক্ষিত কৰিছে। যেনে মহিলাৰ কিছুমান গুপ্ত ৰোগ থাকে, এই গুপ্ত ৰোগ যেনেধৰণৰ আমাৰ ঋতুস্ৰাৱৰ সময়ত তল পেটৰ বিষ হোৱা, ঋতুস্ৰাৱ অনিয়মিত নিয়মিত কৰা, গৰ্ভধাৰণৰ সময়ত অধিক তেজ খনন হোৱা, দুৰ্বলতা, এলাহ, বগা স্ৰাৱ আদি বেমাৰৰ পৰা ৰক্ষা পাব। এইটো আমাৰ প্ৰায় 100% মহিলাই ব্যৱহাৰ কৰি সুৰক্ষিত হৈছে। আৰু যিসকল মহিলাই ব্যৱহাৰ কৰা নাই, তেনেকুৱা সমস্যাত ভুগি আছে, তেওঁলোকে এইটো ব্যৱহাৰ কৰিব পাৰিব। ইয়াত আমাৰ আয়ুৰ্বেদিকৰ জৰিবটিৰ হয়, কোনো ছাইড ইফেক্ট নাই, কোনো ইনফেকশ্যন নাই। কিন্তু আমাৰ ইয়াতে লিখিত আমাৰ এটা দাম দিয়া আছে, আমাৰ 395 হয়। আৰু ইয়াত সপামূলত আপোনালোকে কিনিব পাৰিব। আৰু লগতে ইয়াৰ হেল্পলাইনৰ নাম্বাৰ দি আছে, এই নাম্বাৰৰ জৰিয়তে আপোনালোকে যোগাযোগ কৰি বস্তুটো ল'ব পাৰিব। আৰু আশা ৰাখিছোঁ প্ৰতিজন মহিলাই তেনেকুৱা যদি সমস্যাত ভুগি আছে, আপোনালোকে এইটো বস্তু ব্যৱহাৰ কৰক আৰু নিজৰ জীৱনটো সুৰক্ষিত কৰি ৰাখক। আৰু লগতে মই আমাৰ এই চিৰাপ দুটাৰ বিষয়ে দেখাই দিছোঁ। এইটো হৈছে আমাৰ দুটা পিষ্টা কেপচুল আৰু এটা চিৰাপ আছে। এই চিৰাপটো আম খাব লাগিব দিনত 3 টাইমকৈ এচামুচকৈ, আৰু কেপচুল খাব লাগিব 2 টাইম খোৱা গতিকে খোৱাৰ পিছত। ব্যৱহাৰ কৰক আৰু সুৰক্ষিত হৈ থাকক। নমস্কাৰ, চাই থাকক আৰু লাইক কৰি দিব।